হেল্ল' বন্ধু কাৰেণ্ট আছামলৈ স্বাগতম আপোনালোকক দেখুৱাই আছোঁ আজি এজোপা নেওৰাপেটীয়া খাচী এই খাচীজোপা যে দেখিছে এইজোপাই হ'ল নেওৰাপেটীয়া খাচী নেওৰাপেটীয়া সাঁচীজোপা সদায় এনেকৈ লোৰ হৈ হৈ যায় গাত গাঁত হৈ হৈ যায় ইয়াত খুব কম সংখ্যকহে মাল ধৰা দেখিবলৈ পোৱা যায় এই পুলিটোত আপুনি চাওক এই কাষত এটা পুলি লাগি আছিলে এই পুলিটো অলৰেডি বিক্ৰী হৈ গ'ল মানে কাষতে অকণমান মাল আছিলে সেইকণ লৈ গ'ল কাটি আৰু এইটো চক খান্দি চালে যে ইয়াৰ কালাৰ ভাল নহয় গতিকে এৰি থৈ গ'ল এয়া চাওক এইখিনিতে এয়া দুডাল হৈ গুচি গ'ল এইজোপা গছ আৰু বিশেষ ডাঙৰ গছ হ'ব বুলি আপুনি আশা কৰিব নোৱাৰে ঠিক আপুনি কাষতেই চাওক এইটো এটা পুলি এই পুলিটো একেই নেওৰাপেটীয়া সাঁচি আহিয়ে চাওক গুৰিৰ পৰাই সি নেওৰাৰ নিচিনা হৈ আহিল আৰু ইয়াৰ ওপৰলৈ ডাল মেলিলে এইজোপাত সি একেই পুলিটো ভাল পুলি নহয় কাৰণ সি ইয়াৰ ওপৰতে ডাল মেলি আহিলে কথা হ'ল যিবিলাক ভাল সাঁচি সেই সাঁচিবিলাক সাধাৰণতে ডাল মেলি নাযায় এইজোপা চক এইজোপা ভাল খাচী ইয়াত কোনো ডালডোল নাই একদম পেঞ্চিল টাইপ গুচি গৈছে এইজোপাৰ পৰা আপুনি গুটি যেতিয়া সংগ্ৰহ কৰিব এজোপা এজোপা চক মিঠা খাচী ইয়াৰ কোনো ডালডোল নধৰে কাষতে থকাজোপা হৈছে ছজিনা গছ হয় এইজোপা ছজিনা গছ হয় এই গছজোপাত মাল ধৰিব মাল ধৰিব নহয় এইজোপাত মাল ধৰিছেই এইজোপা গছ সোনকালে বিক্ৰী হৈ যাব যে কি নহওক এতিয়া এই যে আমাৰ ভেৰাইটিজ গছবিলাক আছে এই বাগানখনত যে ভেৰাইটিছ কোনোবা এজোপা আপোনাৰ নেওৰাপেটীয়া খাচী কোনোবা এজোপা মিঠা খাচী আৰু কোনোবা জোপা ভোলা খাচী এনেকৈ ভেৰাইটিজ যেতিয়া সাঁচি গছ আছে এইবিলাক চব সাঁচি গছেই হয় এই সাঁচী গছবোৰৰ পৰা কেতিয়াও ভাল গুটি নাপায় চব গুটিবিলাক ইয়াত ক্ৰছ হৈ যাব আৰু ই গোটেইসোপা বৰ্ণ শংকৰ হৈ যাব গতিকে ই এটা নতুন আকৌ প্ৰজাতিৰ এটা নতুন ধাৰাৰ সৃষ্টি কৰিব এই পুলিটো যে কাষতে দেখিছে এইটো একদম পিয়'ৰ মিঠা খাচী মানে যেতিয়া পুলিখিনি কিনি আনিছিলে ৰুবলৈ কিনি আনিছিলে এইখিনি ঘৰত পচোৱা পুলি নহয় গতিকে সেই মানুহজনে ভেৰাইটিজ গুটি যিকোনো গছৰ গুটি পচাইছিলে আৰু এই মানুহজনেও চিনি নাপায় ভেৰাইটিজ গুটি কিনি লৈ আহিলে ফলত কি হ'ল মানুহজনৰ দহজোপা যদি নেওৰাপটীয়া খাচী হৈছে দহজোপা ভোলা খাচী হৈছে পাঁচজোপা মিঠা খাচী হৈছে এনেকুৱা অৱস্থা হৈছে আৰু শেষত ইয়াত যিখিনি গুটি হ'ব সেইখিনিৰ পৰা যেতিয়া উৎপাদন হ'ব আকৌ কিবা এটা বিকৃত প্ৰজাতিৰ গছ সৃষ্টি হ'ব গতিকে আপুনি এনেকুৱা অঞ্চলৰ পৰা পুলি কিনিব লাগিব য'ত নেকি গোটেইখিনি মিঠা খাচী মই তেনেকুৱা গছ আপোনালোকক ইতিমধ্যে অৱগত কৰিয়ে আছোঁ যে কি নহওক আমি খাচী খেতিৰ কথাই সদায় পাতি আছোঁ আজি পাতিছোঁ আমি চাওক আমাৰ ধান খেতিৰ কাৰণে যে আমি কঠীয়াতলি প্ৰস্তুত কৰোঁ এয়া চাওক এতিয়াই মই হাল বালোঁ মোৰ কঠীয়াতলি এতিয়াই মই হাল বাই একদম চিজিল কৰি দিলোঁ মানে আমি বহুত দূৰদৃষ্টি হ'ব লাগিব কঠিয়া নি তলি এয়া ধুনীয়াকৈ হাল বালোঁ আপুনি চাওক ইমান ধুনীয়াকৈ হাল বাই চহ কৰিছোঁ যে এই মাটিটোত এতিয়া মই বিভিন্ন খেতি কৰিম চাওক এইফালেও উলিয়াইছোঁ এইটো পাৰ্ট দুইটা কঠিয়ান তলিয়েই হয় সেইটো এটা পাৰ্ট এইটো আধা বোৱা হৈ আছে সেইখন ট্ৰেক্টৰ ৰাখি থোৱাই আছে বাম কাৰণ এতিয়া ৰাতিপুৱা এই ছটা বাজিছে মই ছটা বজাতেই কামত ধৰিলোঁ কাৰণ আঠটা বজাত মই কামত জইন কৰিবই লাগিব গতিকে মই ছটাৰ পৰা সাতটালৈ এঘণ্টা কাম কৰিম সেই এঘণ্টা কাম মই যে কামখিনি খুব কুইক কৰিব লাগিব সময় হাতত একেবাৰেই নাই তাৰ মাজতে এটা ভিডিঅ' বনাই আপলোড কৰিব লাগিব মই দেখুৱাই আছোঁ মাটিখিনি কিমান কিমান পৰিণত কৰিছোঁ চাওকচোন একেবাৰে ধূলিঅৰি কৰি লৈছোঁ এইফালে কম বোৱা হৈছে আকৌ বাম সেইকাৰণে ট্ৰেক্টৰখন ইয়াতে ৰাখি থৈছোঁ আকৌ বাম ৰ'দ এচেৰেঙা যেতিয়া পাই যাব মাটিখিনি শুকাব তাৰপাছত মই আকৌ এনেকৈ ধূলি উৰি কৰি দিব পাৰিম যি কি নহওক ইয়াত মোৰ হ'ব ৰঙালাও বৰ বেঙেনা মূলা গাজৰ তিঁয়হ ভেন্দি সৰু বিলাহী নিজেই গজিব বৰ বিলাহী গোমধান ইত্যাদি পালেং শাক কি যে নহ'ব মটৰ মাহ কি নহ'ব বৰ্তমান চিজনৰ যিমানখিনি বস্তু হয় সিমানখিনি মই ইয়াত খেতি কৰিম আৰু খেতি কৰাৰ মোৰ লক্ষ্যটো উদ্দেশ্যটো হ'ল যে এই মাটিখিনিত মই প্ৰচুৰ সাৰ দিম এতিয়া মাটিটো যেতিয়া মই চহ কৰিলোৱেই ইয়াত যেতিয়া মই প্ৰচুৰ সাৰ দিমেই ইয়াৰ পিছত আৰু ইয়াত কঠীয়া পাৰিবৰ কাৰণে কোনো প্ৰব্লেম নাই মাটি বনি থাকিব আৰু ইয়াত যেতিয়া মই মাটি চাটি চপাই থাকিম মাটিটো লৰাই চৰাই থকাই হ'ব এই শস্য ফচল মানে ৰঙালাও কাটি ঘৰলৈ নিয়াৰ আগতেই পানী আহি যাব মানে বহাগত বা জেঠত মই যেতিয়া ৰঙালাওখিনি কাটি ঘৰলৈ নিম গোমধানখিনি কাটি ঘৰলৈ নিম সেই সময়তেই পানী আহি যাবৰ লগে লগে মই ওপৰখিনি চাফা কৰিলেই মোৰ মাটিটো এচাহ বাই পেলাই নি কঠীয়া পাৰিব পাৰিম আৰু কঠীয়া ইমান ভাল হ'ব ইমানেই কঠীয়া ভাল হ'ব আপুনি চাওক এই দুইডোখৰ জেগাৰ কঠীয়া মই কাকো তুলিবলৈ নিদিওঁ মই নিজেই তোলোঁ কি কাৰণে তোলোঁ যে কঠিয়া নি মাটিটোত মই যেতিয়া কঠীয়া পাৰিম আগ ধৰি হাল কোৰ বাই মৈ চৈ দি মই গুচি যাম সেইদিনাখন কঠীয়া নাপাৰোঁ তার তার নার পাঁচদিনে পারি মানে যেতিয়া তো মর টান হয়ে যাব পানীখিনি কমপ্লিট শুকাই যাব মই মানে উপর কঠিয়া পারি দি কঠিয়াটিটা ধান ধানটা কেবা ওপরতে থাকিব ধানটো ওপৰতে থাকার কারণে কি হবো তুলি তুলবলে ইমানে মস্তি লাগে আপনার কিনা খসা খস তুলি যাওক মাটি তো তেলি নাহে ওপৰতে পরি থাক হে খরচা খস আহি যাব আর উঘালি মুঠে বান্ধি কঠিয়া ঠাইতে আর মূল খেতে এইয়া মোৰ খেতিপথাৰ মোৰ খেতিপথাৰত মই দি দিব পাৰিম যি কি নহওক লাভ মোৰেই হ'ব সেইওফালৰ পৰা মোৰেই লাভ হ'ব দাঁতিয়াই দাঁতিয়ে মোৰ বাগানো আছে সেইখন মই কিন্তু বাগানত বৰ বেছি নালাগো কাৰণ বাগানত আজিকালি লাভটো একেবাৰে কম বাগানত মই ঘাঁহ আৰু লতা হ'বলৈ দিছোঁ সেইবোৰ গৰু ছাগলীলৈ হয় এতিয়া যে মই কোৰ মাৰিবলৈ আহিলোঁ মই আপোনালোকক দেখুৱাই আছোঁ এই গালিয়ে হাল বালোঁ এতিয়া মই মাত্ৰ কোৰ মাৰিবলৈ আহিলোঁ মানে এই দাঁতিবিলাক এনেকৈ উলিয়াব লাগিব আৰু লগতে মই কি লৈ আহিছোঁ চাওকচোন এইয়া চাওক এডাল ৰছী আৰু এখন কাচি লৈ আহিছোঁ সেইয়া চাওক কেলে লৈ আহিছোঁ মই আৰু দহ মিনিটমানৰ পিছতে সেই বাগানত সোমাই যাম লতা পাত গছপাত এমুঠা কাটি লৈ যাম ছাগলীৰ কাৰণে এইখন গাড়ী মোৰ নাইণ্টি নাইনত লোৱা নাইনৰ নাইণ্টি নাইনত লৈছিলোঁ আজিলৈকে ইঞ্জিন খোলাই নাই একো বেমাৰেই নাই মাত্ৰ চলাই আছোঁ চলাই আছোঁ চলাই আছোঁ কিন্তু যিডৰা মাটিতে হাল বায় সেইডৰা মাটিতে মই নামি থাকোঁ মই কেতিয়াও লোকৰ হাতত গাড়ী এৰি নিদিওঁ অকণমান নাঙলটো কুটুক কৰিলে গম পাই যাওঁ অকণমান কিবা এটা হ'লেই গম পাই যাওঁ মই সদায় গাড়ীখন নজৰত ৰাখোঁ যিয়ে কি নহওক কৰ্মৰ কঠোৰ শ্ৰমৰ বিকল্প নাই গান্ধীজীয়ে কৈ গৈছিলে কঠোৰ শ্ৰমৰ বিকল্প নাই মই কঠোৰ শ্ৰম কৰা মানুহ কঠোৰ শ্ৰম কৰিব পাৰোঁ কিন্তু নকৰোঁ কাৰণ বেছি কাম কৰিলেও স্বাস্থ্য হানি হয় গতিকে হিচাপৰ কামকণ মই কৰোঁ যি কি নহওক এই কামটোত মই ইমান লৰালৰি কৰাৰ উদ্দেশ্য হ'ল কি আৰু কেইদিনমানৰ পিছতেই মই মোৰ সাঁচিৰ নাৰ্চাৰীলৈ গুচি যাম সাঁচিৰ নাৰ্চাৰীলৈ যাওঁতেও কিন্তু মই মাটিখিনি এনেকৈ হাল বাই ল'ম এনেকৈ হাল বালে কি হ'ব মোৰ বেদী বনাওঁতে খুব সহজ হ'ব হাল বওঁতে মোৰ এদিন লাগিব আৰু বেদীখিনি বনাওঁতেও মোৰ দুদিনত হৈ যাব মানে যিমান ডাঙৰেই নকৰোঁ দুদিনত হৈ যাব কাৰণ ধূলিহে চব বালি বালিখিনি চপাওঁতে মোৰ বেছি দেৰি নালাগে নহয় দুটা মানুহ লগাই দিম দুদিনত মোৰ বেদী হৈ যাব যদি মই মাটিখিনি এনেকৈ বাই নলওঁ তেতিয়াহ'লে মোৰ বেদীখিনি প্ৰস্তুত কৰাত অসুবিধা আহিব খোলা বোমা হ'ব ওখ চাপৰ হ'ব পুলিখিনি মই ঠিক কৰিব নোৱাৰিম তিনি নম্বৰ কথা হ'ল মই মাটি বেলেগত বিচাৰি যাবই নালাগে এইয়াৰ মাটিখিনিকে যিখিনি মাটি আছে ইয়াতে মোৰ মাটিও হৈ যাব হা নতুনকৈ মাটি যি দুই এগাড়ী আনিম সেই দুই এগাড়ী মাটি মোৰ তাতেই জমা হৈ থাকিব তাতেই মিলাই কৰি আকৌ মিলাই বেলেগ খেতি কৰিম কিয় কৰিম জানেনে এই মাটিখিনি এই মাটিখিনি সাধাৰণতে সলনি কৰি থাকিব লাগে আমি যিখিনি মাটিত খেতি কৰি থাকোঁ সেই মাটিখিনি সলনি কৰি থাকিব লাগে মাটিখিনিত টেঙা গুণ আহি যায় খাৰুৱা গুণ আহি যায় গতিকে এই মাটিখিনি মই পলিথিনত ভৰাই আঁতৰাই পঠিয়াই দিম আৰু মোৰ জেগাত মই য'ত কৰিম নাৰ্চাৰী কৰিম তাত মই নতুন মাটি ফিল আপ কৰি দিম সিও এটা কৌশল আৰু মাটিখিনি যে মই ট্ৰেক্টৰে গুৰি কৰি লৈছোঁ গতিকে মোৰ ইয়াত চালনী মাৰি মাটি উলিয়াবলৈ তেনেই সহজ হ'ব সৰু সৰুকৈ সৰকি গুচি যাব ইয়াত অলপমান ফাৰ্টিলাইজাৰ ব্যৱহাৰ কৰিব লাগিব হেল্ল' বন্ধু বেছি দীঘলীয়া নকৰোঁ বাৰু আকৌ কথা পাতিম সাঁচি গছৰ কথাও পাতিম বেলেগ কথাও পাতিম পাতি থাকিম কাৰণ আমি বন্ধু ইজনে সিজনক সদায় পায়েই থাকিম আপোনালোকৰো কিবা যদি ক'ব লগা আছে কৈ থাকিব দেখোন ভাল লাগিব কমেণ্ট কৰিব আপোনাৰ এটা কমেণ্টে মোক বহুত উৎসাহিত কৰে কৈ থাকোঁতে মাজে মাজে শলাগি থাকিব নালাগে জানো মই যেনিবা কিবা কথা এটা কৈ আছোঁ যে ধৰক বাপেকে পুতেকক ক'লে বোপায়ো মই আৰু বেছিদিন জীয়াই নাথাকোঁ এই বাকচৰ ভিতৰতে কিবা এটা থৈছোঁ মই মৰাৰ পিছত উলিয়াই চাবি বহি বহি গোটেই জীৱন খাব পাৰি পুতেকে মনত বৰ আনন্দ পালে অলপ পিছতে কেইদিনমানৰ পিছতে বাপেক ঢুকালে বাকচটো খুলি চালে দেখিলে যে এখন পীৰা ভৰাই থৈ গৈছে গম পালে তেতিয়া এই কথাষাৰ কওঁতে কোন যদি দুজন দৰ্শক থাকে মোক হয় অঁ কওক হয় তাৰপাছত তাৰপাছত এনেকৈ যদি কৈ গৈ থাকে তেতিয়া মোক ক'বলৈ ভাল লাগিব যদি কোনো দৰ্শকেই নাথাকে কোনেও হাঁহো একোৱেই নকয় কোনেও নুশুনে তেতিয়াহ'লে মই বাৰু এই গল্পটো কৈ কি লাভ আছে অকলে অকলে গতিকে মই অকলে অকলে কৈ থাকিবলৈ মোক নিদিব আপোনালোকে কমেণ্ট কৰি পেলাই নি মোৰ লগত অকণমান সহযোগ কৰিব তাৰে কামনাৰে আজিলৈ আহোঁ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ধন্যবাদ